এভৰিৱান সকলোকে আমাৰ এস্পায়াৰ ট্ৰেডিং চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আজি মই আপোনালোকৰ ওচৰত আন এটা টপিক লৈ আহিছো যিটো হৈছে ষ্টক মাৰ্কেটত কেনেকৈ বাই সেল কৰো আৰু কিয় শেয়াৰৰ প্ৰাইস উঠানামা হৈ থাকে আজি মই গোটেইটো ভিডিও আপোনাক কিছুমান সৰু সৰু এক্সাম্পলৰ সৈতে বুজাম যাতে আপোনালোকৰ বুজি পোৱাত ইজি হয় ষ্টক মাৰ্কেটত কেনেকৈ বাই সেল কৰে ধৰি লওক আপুনি আপোনাৰ ঘৰৰ ওচৰত থকা কোনো এখন বজাৰত গৈছে আৰু সেই বজাৰখনত আপুনি মাছ কিনিবলৈ গৈছে আৰু সেই বজাৰখনত বেপাৰী আহিছে মাছ বিক্ৰী কৰিবলৈ আৰু আপুনি গ্ৰাহক হিচাপে মাছ কিনিবলৈ গৈছে সেইখন বজাৰত আপুনি মাছ সেই বেপাৰীজনৰ পৰা কিনিব আৰু সেই বেপাৰীজনে আপোনাক মাছ বিক্ৰী কৰিব ঠিক তেনেদৰে ষ্টক মাৰ্কেটৰ দুখন বজাৰ আছে এখন হৈছে NSE আনখন হৈছে BSE NSE মানে নেশ্যনেল ষ্টক এক্সচেঞ্জ আৰু BSE মানে বম্বে ষ্টক এক্সচেঞ্জ য'ত আপোনালোকে ইণ্ডিয়াত লিষ্টেড থকা বহুতো কোম্পানীৰ শ্বেয়াৰ্ছ তাতে কিনিবলৈ পাৰিব ধৰি লওক আপুনি ৰিলায়েন্সৰ শ্বেয়াৰ এটা কিনিবলৈ বিচাৰিছে সো ৰিলায়েন্সৰ শ্বেয়াৰটো কিনিবৰ কাৰণে আপোনাৰ পইচাটো কেনেকৈ লগাব কেনেকৈ পইচাটো দি আপুনি ৰিলায়েন্সৰ শ্বেয়াৰটো কিনিব যেহেতু মই লাষ্ট ভিডিওত কৈছিলো যে ডিমেট একাউণ্ট খুলিবলৈ হলে আপোনাৰ বেংকৰ একাউণ্ট প্ৰয়োজন হয় আৰু সেই বেংকৰ একাউণ্টটো আপোনাৰ ব্ৰকাৰে ডিমেট একাউণ্টৰ লগত লিংক কৰাই দিয়ে আপুনি যেতিয়া ৰিলায়েন্সৰ শ্বেয়াৰটো বাই কৰিব তেতিয়া আপোনাৰ বাই কৰিবলগীয়া পইচাখিনি আপোনাৰ সেভিং একাউণ্টৰ পৰা ডিমেট একাউণ্টৰ থ্ৰু আপোনাৰ সেই সেলাৰৰ ওচৰলৈ গুচি যায় আৰু যদি বোলে আপোনাৰ হাতত থকা শ্বেয়াৰ কোনো এটা শ্বেয়াৰ আপুনি বিক্ৰী কৰিবলৈ বিচাৰে তেতিয়া কি হ'ব বায়াৰৰ পৰা বায়াৰক বিক্ৰী কৰি আপুনি যিটো পইচা হ'ব পাব সেই পইচাটো আপোনাৰ ডাইৰেক্টলি ডিমেট একাউণ্টৰ থ্ৰু আপোনাৰ সেভিং একাউণ্টত সেভ হ'ব গতিকে গম পালে যে কেনেকৈ বাই সেল কৰে এতিয়া আমি জানো আহক যে কিয় শ্বেয়াৰৰ প্ৰাইচটো দেখিবলৈ পাই থাকে যে সেকেণ্ডত আপোনাৰ উঠানামা হৈ থাকে আপোনাক যেহেতু মই কৈছিলো যে সৰু সৰু এক্সাম্পলৰ লগত বুজাম আপুনি ধৰি লওক আপোনাৰ ওচৰৰ বজাৰ এখনত গৈছে আপোনাৰ ঘৰৰ ওচৰত থকা বজাৰ এখন আপুনি ভাবি লওক আপুনি ঘৰৰ ওচৰত থকা বজাৰ এখনত আপুনি মাছৰ এক্সাম্পলে দিওঁ মাছ কিনিবলৈ গৈছে ঠিক আছে আপুনি আজি মাছ কিনিবলৈ গৈছে পাৰ কেজি মাছৰ দাম আপুনি 100 টকাকৈ দিছে কিন্তু আপুনি আজি যেহেতু পাৰ কেজি মাছৰ দাম 100 টকাকৈ দিছে বিহু বা কিনোবা ফেষ্টিভেল সময়ত আপুনি যদি যায় আপুনি নিশ্চয় সেই 100 টকা কেজি দিয়া মাছৰ দামটো আপুনি সেই বিহু ফেষ্টিভেল সময়ত 500 টকালৈ দিব লগা হয় কিয় দিব লগা হয় এই আজি ডেটত আপুনি যদি সেই বজাৰখনত মাছ কিনিবলৈ যাওঁতে হয়তো মাছৰ আপোনাৰ এভেইলেবিলিটিটো যি আছিলে সেইটো হৈছে 10 কেজি আৰু মাছ কিনিবলৈ অহা মানুহ হৈছে 100 জন ধৰি লওক আৰু পাৰ কেজি মাছৰ দাম 100 টকাকৈ আছে কিন্তু সেই একেখন বজাৰতে বিহু বা ফেষ্টিভেল সময়ত আপুনি যদি মাছ কিনিবলৈ যায় সেই মাছৰ দাম আকৌ আপুনি 500 টকা দিব লগা হয় তেতিয়া কি হয় এই আজিৰ ডেটত যে 10 কেজি মাছ আছিলে সেই বজাৰখনত হয়তো বিহু বা ফেষ্টিভেল সময়ত আপোনাৰ 10 কেজিৰ পৰা আৰু 10 কেজি বাঢ়িব 20 কেজি বা 30 কেজি হ'ব কিন্তু মাছ কিনিবলৈ অহা মানুহৰ সংখ্যা হ'ব আপোনাৰ 1000 গতিকে মাছৰ যি এভেইলেবিলিটিতকৈ আপোনাৰ মাছ কিনিবলৈ অহা মানুহৰ ডিমাণ্ড যেতিয়া বাঢ়ি যায় তেতিয়া আপোনাৰ সেই মাছৰ দামটো বাঢ়ি যায় এই মাছৰ এক্সাম্পলটোৰ পৰা আমি গম পালো যে মাছৰ প্ৰাইচটো কমপ্লিটলি মাছৰ ডিমাণ্ড সাপ্লাইৰ ওপৰত বেছ কৰি কম বেছি হৈ থাকে এই সেম ডিমাণ্ড সাপ্লাই থিয়ৰি এপ্লাই হয় আপোনাৰ ষ্টক মাৰ্কেটৰ ক্ষেত্ৰত আপোনাৰ ষ্টক মাৰ্কেটৰ ক্ষেত্ৰত কোনো এটা শ্বেয়াৰ সেই শ্বেয়াৰৰ ডিমাণ্ড সাপ্লাইৰ ওপৰত বেছ কৰি সেই শ্বেয়াৰৰ প্ৰাইচটো উঠানামা হৈ থাকে কম বেছি হৈ থাকে বাট এই প্ৰক্ৰিয়াটোত কমপ্লিটলি টেকনলজি ইনভলভ হৈ থাকে শ্বেয়াৰ মাৰ্কেটৰ শ্বেয়াৰ প্ৰাইচবোৰ উঠানামা হৈ থকা আৰু বহুতো বেলেগ ফেক্টৰ আছে কাৰণ আছে যিবোৰৰ বিষয়ে আমি নেক্সট ভিডিঅ'বোৰত ডিছকাছ কৰি গৈ থাকিম আৰু তাৰে মাজত যদি আপোনালোকৰ কিবা কনফিউজন থাকে কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰিব পাৰে আমি নিশ্চয় কমেণ্টৰ ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰিম আৰু কেনেকুৱা ধৰণৰ যদি কিবা ভিডিঅ' বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাক কমেণ্ট কৰিব পাৰে আৰু এনেকুৱা ধৰণৰ ষ্টক মাৰ্কেট ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে আমাৰ এস্পায়াৰ ট্ৰেডিং চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব